ডান্স স্কুলত 12টামান বজাত টিচাৰ্ছ ডে পাতিলে মানে হেৰি কৰি টিচাৰ্ছ ডেত অলপ দেৰি হ'লে নে কিমানটা চিঙা কিনিছিলে দিলোহি আহি যে গৰম চিঙা আছেনে বোলে আছে মই বোলো দিয়কচোন 10টা কিমান ল'ব কি কথা এনেকৈ সুধিলোঁ বোলে 500 টকা মোক দিয়ক 10টা তেনেকৈ নিলোঁ ঘৰ খুৱাই হেৰি কৈছোগৈ মানে চাহ চাহ খাবলৈ নহ'লে এতিয়া আহি এতিয়া মানে চাহ দিব লৈছোঁ আবেলি সময়ত আহি খুলিছোঁহি গোটেই ভেঁকুৰ বগা বগা মানে আঠ টানি দিছে আঠ ওলাই ওলাই গৈছে মানে বগা বগা তাৰপিছত এই ভতিজাটো ক'লোঁ ব'লা যাওঁ মামীৰ কাৰণে এতিয়া যেনিবা চাই মেলি খালো সৰু ল'ৰা ছোৱালীটো তেনেকে চাই মেলি নাখায় ভেকুৰি গৈছে কিন্তু চেগেৰাটো মই আকৌ নিছে বুলিতো কোনো প্ৰমাণ পত্ৰ নাই কাৰণ মই দিছোঁ বুলি কিমান কাষ্টমাৰ আহিছে নিছে কোনো আজিলৈকে কমপ্লেইন অহা নাই কম চকম এতিয়া 200 চিঙাৰা বিক্ৰী হ'ল কিন্তু কমপ্লেইন এটাও অহা নাই আৰু আজি ইমান বছৰ পৰা 6-7 বছৰ পৰা এইখন দোকান চলাই আছোঁ আজিলৈকে মোৰ মিঠাইত কোনো কমপ্লেইন নাই কোনো কমপ্লেইন অহা নাই কিন্তু তেওঁ এতিয়া কৈছে যে 10টা চিঙাৰা বেয়া হৈছে ওলাইছে বুলি কৈছে কিন্তু ক'ৰ পৰা আনিছে কি কথা মোৰ এবাৰ নিনিবও পাৰে এই লাইট পাব নাই না সিগনেল দেখো জানে না